বিচাৰি থাকোঁতে অখিল গগৈ বা তেখেতে মানে স্বাস্থ্যৰ কিবাৰ হিচাপত এজ এ হিউমেনিটেৰিয়ান গ্ৰাউণ্ডত আমি চৰকাৰক জনাব বিচাৰিছোঁ যে তেখেতৰ স্বাস্থ্যৰ চিকিৎসাৰ কাৰণে অলপ মানে ৰেছপনচিবিলিটি ল'লেতো ভাল, সেইটো হিচাপত আমি দাবী জনাবলৈ আহিছোঁ। আৰু লগতে যেতিয়া মই ক'বলৈ নিবিচাৰোঁ ইমানখিনি অতি সোনকালে যিমান পাৰে অকিল গগৈও মানে সোনকালে কিবা স্বাস্থ্য কেন্দ্ৰলৈ লৈ পিনি মানে ভালকৈ তেখেতৰ চিকিৎসা কৰিব লাগে। আৰু কৰোণাই কমিউনিটি ট্ৰান্সফাৰ ৰূপ ধাৰণ কৰিছে আৰু এই ক্ষেত্ৰত আমাৰ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল প্ৰথমৰ পৰা আৰম্ভণিৰ পৰা এতিয়ালৈকে বহুতখিনি কৰিলে মানুহক এই ৰোগৰ পৰা ৰক্ষা কৰিবলৈ সংক্ৰমণ কৰিলে, তাৰ উপৰিও আৰু কৰিবলগীয়া আছে। যেনেকৈ এতিয়া যদি আমাৰ ইয়াত কমিউনিটি ট্ৰান্সফাৰ ইয়াতকৈ বেছি হয় তেতিয়াহ'লে আমাৰ ইয়াত মেডিকেল সুবিধাখিনি নাই, যাৰ ফলত নেকি ৰাইজে ভুক্তভোগী হ'ব বা ৰাইজে নিজৰ জীৱনৰ প্ৰতি কেনেকৈ বচাম, কেনেকৈ নিজকে ৰক্ষা কৰিম তাৰ প্ৰতি চিন্তিত হ'ব। গেট আছে, এই গেটখিনি চিল কৰি দিব লাগে। লগতে যি মালবাহী গাড়ী কাৰ্বি আংলঙত আহি আছে এই মালবাহী গাড়ীখিনি গন্তব্য স্থান নোপোৱাৰ আগতে সম্ভৱ হয় কোৱাৰেণ্টাইনত থোৱাৰ পিছত নিজৰ গন্তব্য স্থানলৈ যাবলৈ অনুমতি প্ৰদান কৰিব লাগে। লগতে মই আজি এই কৰোণাৰ আতংকৰ সময়ত তেখেতে আজি বহুদিনলৈকে জেলত পৰি আছে, সেইদিন আগতে আমি দেখিব পালোঁ যে তেখেতৰ স্বাস্থ্য অতি দুৰ্বল আৰু তেখেতক চিকিৎসাৰ কাৰণে ডি এম চি এইচত প্ৰেৰণ কৰা হৈছে আৰু তেখেতৰ চিকিৎসা চলি আছে। মই চৰকাৰক অনুৰোধ কৰিব খোজোঁ যে তেখেতক মানৱতাৰ খাতিৰত আৰু লগতে অন মেডিকেল গ্ৰাউণ্ডত তেখেতৰ ওপৰত জাপি দিয়া কেছৰ পৰা অতি সোনকালে জামিন দিব লাগে। তেখেতো এজন মানুহ হিচাপে তেখেতক মানে জীয়াই থাকিবলৈ সুবিধাটো দিব লাগে। ধন্যবাদ।